দেউতা তেনেকৈ নক'বিচোন যদি গা বেয়া নালাগে যাবলৈ আমি যেনে তেনে চলিম নহয় ইমান চিন্তা কৰিব নালাগে দেই আমাৰ কথা গা বেয়া হ'লে গাড়ী চলাব নালাগে মই গাড়ী নচলালে তহঁতক খাবি কৰ পৰা আৰু বোপা তোক পঢ়াম কেনেকে ইঞ্জিনিয়াৰ কৰিব লাগিব ডক্তৰ হ'ব লাগিব ইঞ্জিনিয়াৰ হব লাগিব তেতিয়াহে মই বুঢ়া বয়সত ভালকে আৰামত খাব পাৰিম এতিয়া যদি কষ্ট নকৰো এতিয়া কষ্ট কৰি অলপ দিন কষ্ট হবই আৰু দেচোন তই চিন্তা নকৰিবি দে তাক মাত দেচোন মাত দে অ দেউতা মোৰ দেৰি হব দে কত গল অ কি হলনো দেউতা কিয় চিঞৰি আছ ন তহঁতে অ বোপা চিঞৰি থকা নাই নহয় বোপাটো তোক মই কলেজত থৈ যাম বল কলেজ নাযাওঁ নেকি যিহেতুহে কবলৈ কাৰণে মাতি আছিলো ময়ো যাওঁ গাড়ীলৈ ওলাই তই আকৌ খোজ কাঢ়িয়ে যাব লাগিব ব'ল মোৰ লগতে মই থৈ যাম সেইকাৰণে মাতি আছিলো তোক কি হল ওলোৱাই নাই যে তই কলেজ নাযাও নেকি কলেজ যাম মই কিয় নাযাম কিন্তু মই এই বেটেৰী গাড়ীখনত নাযাওঁ দেই মই খোজকাঢ়ি যাম লাগিলে চবে মোক ড্ৰাইভাৰৰ পিতেক ড্ৰাইভাৰৰ পিতেক বুলি হাঁহে বেটেৰী গাড়ী চলাই বাপেৰে বেটেৰী গাড়ী চলাই বুলি হাঁহে মই নাযাওঁ দেই হ'ব দে মাজনী তই তাক গালি নিদিবি মোৰ লগত যাবলৈ সি লাজ পায় যদি নালাগে দে যাবলৈ মই যাওঁ তাক পইচা এটা দি দিবি

মোক নপঢ়াই তোক পঢ়াইছে কিবা এটা আশা কৰি পঢ়াইছে ন তই কিবা এটা কৰিবি ভাল মানুহ হবি বুলি কিন্তু তোৰ এইবিলাক বিবেচনা এইবিলাক কথা বতৰালৈ তই কি ভাল মানুহ হবি কচোন তই নিজকে ভাইটি কৰ নিজৰ দেউতাক সদায় দেউতাক দেউতাকে গাড়ী চলাই কাৰণে কি লাজ পাব লাগে নেকি এনেকুৱা মনোবৃত্তিলৈ তই কি ডাঙৰ মানুহ হবি কচোন অলপ ভাল হ ভাইটি ভাল হ ৰ মই পইচাকেইটা আনি দি আছো হ'ব দে অ কবিতা অ আহ আহ কলেজৰ পৰা আহিলো চাগে ন আজিনো আহিব মন গ'লে আমাৰ ফালে আহ বহিয়া অ কবিতা মই কলেজৰ পৰা আহিলো দে বোলো সোমাই যাওঁ কথা এটাও আছিলে তোক ক'বলগীয়া অ বহুত দিনৰ পৰা কম কমকৈ মানে ভাবি আছো কোৱাহে হোৱা নাই সেইবাবে বোলো সোমাই যাওঁ তোক এবাৰ লগো কৰি যাওঁ বহুত দিন লগো পোৱা নাই সেই স্কুল পাছ কৰাৰ পিছত তই যি কলেজ নপঢ়িলি আৰু লগে নোপোৱা হ'লো তেনেকৈ ক'লো নাযাওঁ তই হয় দে চুমি মোৰ মানে কি হ'ল জীৱনটো পঢ়িম বুলি ভাবিছিলোঁ কিন্তু পঢ়িবলৈ নোৱাৰিলোঁ তইতো এতিয়া পঢ়ি কলেজত সোমালি ভাল লাগে ন শুনি মোৰোতো আশা আছিলে সেইটো এতিয়া দেউতাক কবও নোৱাৰো এইবোৰ কথা বাৰু এইবোৰ কথা বাদ দে আৰুচোন বহি থিয় হৈ আছো তই কবিতা মই বহি নাথাকো দে কথা কেইটামান কওঁ বুলি আহিছিলো গম পাইছ নে দেউতাই যদি তোক পঢ়ালে হয় ভাইটিক নপঢ়াই তোকে পঢ়ালে হয় কমচে কম তই এতিয়া মোৰ লগত কলেজতে সোমাই থাকিব পাৰিলি হয় তোৰ ভাইটিৰ কথা কেইটামান কওঁ বুলি আহিছিলো ভাইটিৰ কথা চুমি কি ভাইটিৰ কথা ন কচোন কি হ'ল ভাইটি তোৰ ভাইটি বাৰু কলেজলৈ সদায় ওলাই যায় নে কচোন অ যায় সদায় যায় দেখোন কলেজলৈ সি তই জাননে কলেজলৈ যাওঁ বুলি সি ক'লৈ যায় সি কলেজলৈ নাযায় বুলি চকুকেইটা সি কলেজলৈ নাযায় মই মাত্ৰ মোৰ ক্লাছ মাত্ৰ এদিনহে সি এটেণ্ড কৰিলে গম পাইছ আজিলৈকে তাক আৰু মোৰ ক্লাছত দেখা নাপালোঁ সি কলেজ নাযায়েই সি ক্লাছে নকৰে সি বেয়া ল'ৰা কিছুমানৰ সংগত পৰিছে অলপ তাক চাবি কাৰণ পিছত পস্তাই লাভ নাই এতিয়াৰ পৰা যদি শাসন নকৰ তাকে ক'বলৈ কাৰণেহে আহিলোঁ কাৰণ তহঁতেতো ভিতৰত থাকত দেখাও নাপাওঁ আৰু খুৰাই ইমান কষ্ট কৰি ফুৰে মইতো খুড়াক জানো ভালকৈ খুড়া গাড়ীতে মই বহুত অহা যোৱা কৰি থাকোঁ খুৰাই এইটো বয়সতো ইমান কষ্ট কৰি থাকে খুৰী ঢুকোৱাৰ পৰা এনেও তেওঁ মানসিকভাৱে ভাগি পৰিছে এতিয়াতো এইটো বয়সত ল'ৰা ছোৱালীয়ে তেখেতক চাব লাগে এতিয়া তোক বাৰু ছোৱালী বুলি নপঢ়ালেই কিন্তু তাক ইমান কষ্ট কৰি পঢ়াইছে শুনাইছে সিটো ভাল মানুহ হোৱাটো দৰকাৰ ন সি যদি এনেকৈ বেয়া সংগত পৰি বেয়া হৈ যায় তেতিয়া খুৰাৰ আশাবোৰ জানো পানী হৈ নপৰিব কচোন সেইবাবেহে মই তোক কথাটো ক'বলৈ আহিলোঁ তই এখন চকু দিবি অঁ চুমি ময়ো কেইদিনমানৰ পৰা তাৰ স্বভাৱচিত্ৰবোৰ লক্ষ্য কৰিছোঁ সি অলপ বহুত সলনি হৈ গৈছে সি আগৰ নিচিনা হৈ থকা নাই সি মোকো বহুত দম দি দি কথা কয় দেউতাকো বহুত দম দি দি কথা কয় আৰু কি ক'ম মই কষ্ট কৰি পইচা কেইটামান পাওঁ তাকো তাত দি দিবলগীয়া হয় দেউতাইতো দিয়েই থাকে মোতকৈ বেছি তাৰ লগতেই খৰচ কৰে দেউতাই তথাপিও সি এনেকুৱা যদি বেয়া হৈ পৰিছে তে মই কি ক'ম তাক আহক আজি দেউতাক মই কথাটো ক'ব লাগিব তাকে কবিতা খুড়াক কথাটো ক'বি অলপ হ'লেও জনাবি কাৰণ খুৰাই অলপ শাসন কৰিলেহে সি এতিয়া ভাল হ'ব গম পাইছনে আৰু মই যাওঁ দে কলেজৰ পৰা বাহিৰে বাহিৰে সোমাইছোঁ ঘৰলৈ যোৱাই নাই তাক অলপ শাসন কৰিবি সেইটোৱে আৰু হ'ব দে মোক আকৌ কোৱাৰ বাবে বেয়া নাপাবি বুজিছ মই তোক নিজৰ বুলি ভাবোঁ ভাল বান্ধৱী সৰুৰ পৰা আমি একেলগে পঢ়া তই নপঢ়িলি বাৰু তোৰ পৰিস্থিতিৰ কাৰণে মাও ঢুকালে কিন্তু তোক মই বহুত নিজৰ বুলি ভাবোঁ সেইবাবেহে কথাটো ক'বলৈ আহিলোঁ বেয়া নাপাবি আকৌ হেই চুমি মই কিয় বেয়া পাম তোক কচোন মই কিয় বেয়া পাম তই মোৰ ভালৰ কাৰণে বা আমাৰ ঘৰখনৰ ভালৰ কাৰণে কিবা এটা ভাবিহে ক'বলৈ আহিছ ভাইটি ভাল হোৱাটো বিচাৰিহে তই আহিছ ক'বলৈ মই কিয় বেয়া পাম তোক মোৰ ভালে লাগিছে তই যে আমাৰ কথা সেইখিনি চিন্তা কৰিছ মই আজি দেউতাক কথাটো ক'ম তাক বুজাব লাগিব বুজিছ নে তাৰ ওপৰতে গোটেইখিনি ভৰসা দেউতাই তাৰ ওপৰতে আশা কৰি বহি আছে ইমান কষ্ট কৰিছে তাক পঢ়াবলৈ কাৰণে কিন্তু সি যদি নুবুজে এতিয়াৰ পৰা এনেকুৱা বেয়া সংগত পৰে কি হ'ব কচোন তই মোক কথাটো কৈ ভালহে কৰিলি গম পাইছনে মই অলপ দিনৰ পৰা তাক লক্ষ্য কৰিয়ে আছোঁ কিন্তু দেউতাক ক'লে বিশ্বাস নকৰে সেইবাবে মই আজি কথাখিনি ক'ম বেয়াও লাগে জাননে মানুহজনো বয়স হৈ আহিছে বেমাৰো হৈ আছে মা ঢুকোৱাৰ পৰা বহুত কষ্ট পাইছে দেউতায়ো মই কাক ক'ম ভাবি নাপাওঁ তোকেই চব মনৰ কথা ক'ব পাৰোঁ কিন্তু অলপ দিনৰ পৰা তোক লগো পোৱা নাই চব কথা ক'বলৈ তই আহিলি ভালেই হ'ল আৰু তই যে মোক এইখিনি কথা কৈছ মোৰ বহুত ভাল লাগিছে হ'ব দে তই বচোন চাহ একাপ খাই যাবি নাখাওঁ দে কবিতা নাখাওঁ দে মই কলেজৰ পৰা বাহিৰে বাহিৰ আহিছোঁ যে ভোকো লাগিছে ভাতে খাওঁগৈ দে বহি থাকিলে একো দেৰিহে হ'ব মই কোনোবা বেলেগ সময়ত আহিম দে এবাৰ তোৰ ওচৰলৈ এতিয়া যাওঁ দে তই থাক হ'ব দে যা নহ'লে আহিবিচোন কোনোবা সময়ত টাইম পালে হ'ব দে আহিম দে আৰু তই যাবিচোন কৰি ভিতৰতে খালি কামকে কৰি থাক কামকে কৰি থাকিচোন মনবোৰো ভাল লাগিব যাবলৈতো মন যায় চুমি কিন্তু সময়ে নাপাওঁচোন ৰাতিপুৱাৰ পৰা ঘৰৰ কাম বন দেউতাহঁতক খুৱাই বোৱাই উলিয়াই পঠাব লাগে আকৌ কাপোৰৰ কামখিনি আছে মেচিনটো লৈ লৈছোঁ কামখিনি কাপোৰ চিলোৱা কামখিনিতো সোনকালে নকৰিলে মানুহে আকৌ নিদিয়া হ'ব ন বেয়া পোৱা হ'ব তেনে সোনকালে সোনকালে দিবলৈ চেষ্টা কৰোঁ আকৌ দেউতাহঁত আহি পায়হি সিহঁতক আকৌ ভাত বনাব লাগে ভাত দি কৰি আকৌ গোটেই ঘৰৰ কামটো মা নোহোৱাৰ পৰা ময়ে চম্ভালিব লাগে দেচোন সময়ে নাপাওঁচোন আজিকালি ওলাই যাবলৈ ক'তো বাৰু সময় পালে যাম দে কেতিয়াবা তোৰ ওচৰত হ'ব দে হ'ব দে আহিবি হা মই এতিয়া যাওঁ দে কবিতা হ'ব দে চুমি তই যা কি যে হ'ব ভাইটিটোক মানে বুজাই বলে নোৱাৰা হৈছোঁ সেই ভগৱান তাক খুব বুদ্ধি দিয়া সি বেয়া পথৰ পৰা যাতে আঁতৰি আহে দেউতাক কওঁনো কেনেকৈ দেউতাই ইমান কষ্ট কৰি ফুৰে ক'বলৈ বেয়া লাগেচোন এইবোৰ শুনিলে দেউতাই কম কষ্ট পাবনে সি কলেজত পঢ়িছে ভাল মানুহ হ'ব ডক্তৰ ইঞ্জিনিয়াৰ হ'ব সেইটো ভাবিয়ে দেউতাই ইমান কষ্ট কৰি ফুৰিছে মোকো নপঢ়ালে মোৰ এইটো পঢ়িবলৈ মন আছিলে কিন্তু ছোৱালীৰ কাৰণে বেলেগৰ ঘৰত যাবগৈ লাগিব কাৰণে দেউতাই মোক নপঢ়ালে তথাপিও মোৰ অকণো আক্ষেপ নাই দেউতাৰ ওপৰত কাৰণ দেউতাই ইমান কষ্ট কৰে দুয়োটাকনো কেনেকৈ পঢ়াব তাকে পঢ়াওক কিন্তু সি যদি বুজি নাপায় দেউতাৰ কষ্টবোৰচোন অথলে যাব আজি আজি দেউতা আহক মই কথাটো ক'ব লাগিব তাক বুজাব লাগিব সি ভাল মানুহ হ'বই লাগিব সি এনেকৈ থাকিলে নহ'ব নহয় অঁ দেউতা আহি পালেহি সোনকালে গুচি আহিলেচোন গুচি আহিলো দে গাটো ইমান ভাল লগা নাই বোকাটো আহিল নে বাৰু চাৰ্ট এটা থৈ দিয়ে গৈ তাক দি দিবি তাৰ মনটো বেয়া হৈ গৈছিল নহয় মই যোৱা সময় অ সেইবাবে চাৰ্টটোকে লৈ আহিছো মনটো অকণ ভাল লাগিব এইটো তাক দি দিবি থৈ দিচোন তই সি আহি পোৱাই নাই দেউতা সি আহি পোৱাই নাই তোৰ যদি গাটো বেয়া হাত দুই কেইটা ধুই অলপ ৰেষ্ট লগা যা মই ভাতকেইটা বাঢ়ি দিওঁ ভাতকেইটাও খাই লগত

পিন্ধক দে সি পিন্ধক সি পিছলৈ কাম কৰিব লাগিব কষ্ট কৰিব লাগিব নহয় এতিয়া এনেকে আৰামত চলক দে যি বিচাৰে তাকে দিবলৈ মই চেষ্টা কৰো তাক সি পঢ়ক পঢ়ি শুনি ভাল মানুহ হব লাগিব সিটো আমাক খুৱাব লাগিব দেচোন উম সি পঢ়ক দে আৰু কাপোৰতো চকু নিদিবিচোন তাক মই কিবা এটা আনি দিলে তই বেয়া নাপাবি চকু নিদিবি থৈ দেগ যা একো নহয় তাৰ মনটো ভাল হব গম পাইছ নে যা যোৱা সময়তো মনটো বেয়া হৈ গল নহয় তাৰ এতিয়া মনটো ভাল লাগিব যা কাপোৰটো দেখি থৈ দেখো যা

চোলাটো আনিছ সি তেনেকে নেকি আৰু তোৰ ইমান অসুখ হৈ আছে তাৰ কথা ইমান দিম গল কেনেকে আৰু দেউতা গাড়ীত মোক এখন বাইক লাগে লোকৰ এনেকৈ মোক গাড়ীখন আজিয়ে চব লগৰবোৰা দেউতাকতে বাইক কিনি কিনি দিয়ে আৰু তই মোক বাইক এখন দিব নোৱাৰনে ইমান দিনৰ পৰা কৈ আছো মোক বাইক এখন লাগে বাইক এখন লাগে কথাটো গতকে নিদিয় মোক বাইক এখন কিনি দে সোনকালে অহ বোপাই মই এতিয়া তোক ক'ৰ পৰা বাইক কিনি দিওঁ কচোন যেন তেনে দুবলা দুমুঠি খুৱাই আছো তহঁতক আৰু তোৰ কলেজত ইমান খৰচ সেয়া পইচাকেইটা যেন তেনে গোটাও সেয়া তোক পঢ়াবলৈ কাৰণে তোক পঢ়াই শুনাই যেন তেনে ডাঙৰ মানুহ কৰিম বুলি ভাবিহে আছো পইচাকেইটা যেন তেনে গোটাই গোটাই তোৰ কাৰণে পঢ়াইছো শুনাইছো আৰু দেখিছ গাড়ীখন চলাই চলাই মই ঘৰখন চলাই আছো মই সেইবোৰ নাজানো মোক বাইক এখন লাগিবই বাইকখন লাগিবই নহ'লে এই বেটেৰী গাড়ীখন বেছি দে নহলে এইখন থাকিলে মই লাজ হে পাওঁ চবে খালি হাঁহে বেটেৰী গাড়ীখন চলাই কলেজৰ আগত যাৱ খালি মোৰ নাক কাণ চব চেছ কৰি দিয় এইখন বেছি দে মোক বাইকখন কিনি দেখি হা তোক বাইক কেতিয়া ক'ৰ পৰা দিব দেউতাই আৰু তই বাইকখননো কি কৰ তইতো অহা যোৱা কৰিবলৈ অসুবিধা নহয় কলেজলৈ আৰু পইচা দৰকাৰ হ'লে মই দিওঁৱে দেখোন তোক আকৌ বাইকখন কি কাৰণে লাগে কচোন দেউতাই ক'ৰ পৰা তোক বাইক লৈ দিব তই কিয় এনেকুৱা ঘৰখনত হুলস্থুল কৰি থাক ভালকৈ পঢ়ি শুনি নিজে কিবা এটা কৰি পেলাই নিজে ল দেউতাৰ পৰা এনেকৈ খুজি খুজি দম দি খুজি খুজি বস্তু কিয় লই এনেও মানুহটো ইমান বেমাৰে পাইছে এনিটাইম অসুখ হৈ থাকে তই দেখা নাই তই ইমান কষ্ট কিয় দিয় আমাৰ কাৰণেই ওলাই যায় ইমান অসুখীয়া গাই

মই গাড়ী কিনি দিব নোৱাৰিম অপা এখন বেছি দিলে নকৰিবি বাইক কিনি নিদি মই তেতিয়ালৈকে ভাত চাত একো নাখাওঁ ভাইটি কিয় ৰ মাজনী ৰ তাক গালি নিদিবি হ'ব দে বোপা হ'ব দে মই কিবা এটা কৰিম বাৰু

বা তই মোক বহুত হিংসা কৰ দেই দেউতাই দিম বুলি কৈছে তই কিয় জ্বলি পুৰি মৰিছ মানে মনোৰঞ্জন থাকিব আনিছো কিন্তু আনিলি মালটো সঁচাই দেই মজা লাগিছে ৰখি আনিলি মানে বস্তুটো আৰে তহঁতে খাই যা মই আনিছো কি কথা সেইবিলাক গুৰুত্ব দিব নালাগে নহয় মালটো কেনেকুৱা পাইছা সেইটো কবি এ মজা লাগিছে দেই বা একদম সন্তোষ লাগি গৈছে বঢ়িয়া না এ মই বঢ়িয়া মালে আনো আনিছে কোনে মই আনিছো গম পাইছ নাই মই আৰু বেয়া বস্তু তহঁতক দিম নেকি খা খা ধুম ধাম খা কোনো নাহোতেই হয় দে সদায় আনিবি দেই এইকেইদিন কিন্তু বঢ়িয়া বস্তুৱে আনি আছ আহ আগলৈও এনেকুৱাই আনিবি আজি মজা লাগিছে কিন্তু বঢ়িয়া লাগিছে এহ কলেজ নগৈ ইয়াত আজি মজা বস্তু খাব পালো দেই বঢ়িয়া লাগিছে বঢ়িয়া লাগিছে ৰক্তিম আৰু আনিবি সন্তোষ লাগি গৈছে দেই ৰক্তিম দে সোনকালে খা সোনকালে খা নাম দি খাই নাথাকিবি কোনোবা আহি শুনিব নাম লৈ নাথাকিবি মোৰ কলেজ গৈনো টমটমখন লৈ আহা সময় হৈছে কিন্তু সোনকালে খা আহি দেখিলে আকৌ মোকেহে গালি দিব তই যে এনেকুৱা কৰি থাক বাপেৰেতো নাজানে সোনকালে খা এ হব দে হব দে মোৰ বাপেকৰ কথা তই চিন্তা কৰিব নালাগে মোৰ দেউতাই তহঁতক একো নকয় দে আৰু এইবোৰ জানিলেনো কি হব আজিকালি লৰাই এইবোৰ খায়েই সৰু কথা এহ মই ঘৰত কাৰোৰে ভয় নকওঁ দেই মই তোৰ নিচিনা ভয়া নহয় এ মনে মনে খাচোন তহঁতে মনে মনে খাই ইমান ভাল বস্তু ইমান চিঞৰি বাখৰ খাব নালাগে সোনকালে খাই পেলাই মানুহ দুনু নাহোতে আমি যাব লাগে পাৰ হৈ এ ভগৱান কিদিন দেখাইছা এয়া মোক খা খা আৰু লাগে নেকি ক এ লাগিব বে আৰু অলপ লাগিব দে মাজনী অ মোৰ বহুত ডাঙৰ ভুল হৈ গলো মাজনী মোৰ বহুত ডাঙৰ ভুল হৈ গল এনেকুৱা কৰিব বুলি সি মই ভবা নাছিলো সি কিয় এনেকুৱা কৰিলে মোৰ আশাবোৰ চব চেচা পানী ঢালিলে সি সি বেয়া হৈ গল অ মাজনী সি বেয়া হৈ গল আজি নিজ চকুৰে মই যিটো পৰিস্থিতি দেখি আহিলো সি আৰু ভাল নহয় কেতিয়াও মাজনী সি আৰু ভাল নহয় তোক নপঢ়াই তাক পঢ়াইছিলো ছোৱালী বুলি তোক নপঢ়ালো বহুত ডাঙৰ ভুল কৰিলো তাক ল'ৰা বুলি তাক পঢ়ালোঁ কিন্তু সি মোৰ চব আশা শেষ কৰি পেলালে যিমানবোৰ কষ্ট কৰিলোঁ তাৰ লগত চব ধ্বংস কৰি পেলালে সি সি বহুত বেয়া হৈ গ'লো মাজনী বহুত বেয়া হৈ গ'ল মই ভবাই নাছিলোঁ সি যে এনেকুৱা হ'ব বুলি তাক যিমান মৰম কৰিলোঁ তাৰ লগত যিমান খৰচ কৰিলোঁ তোৰ লগত তেনেকৈ কৰি নাপালোঁ তথাপিও তই মোক ইমান আউল পচন্দৰ গোটেই ঘৰখন তই চম্ভালি আছ আৰু সি সি কি কৰিলে

তই ওলাই যা এখন ঘৰৰ পৰা কি কি হ'ল দেউতা কি হ'লনো কিহল ক'ব লাগিছ হা কি কিহল ক'ব লাগিছ তই ওলাই যা এইখন ঘৰৰ পৰা আৰু তোৰ এখন ঘৰত কোনো স্থান নাই তই ওলাই যা ভালে ভালে মই তোক খেদি নপঠৱাতকৈ তই নিজে নিজে ওলাই যা তই পঢ়াৰ নামত যিখিনি কৰি আছ মই সকলো গম পাইছো তই তই এইবোৰ কৰি থাক কলেজ যাওঁ বুলি কৈ হা কলেজ যাওঁ বুলি কৈ লগৰ লগত মদ খাই থাক ড্ৰাগছ খাই থাক হা তই এনেকুৱা হৈ গলি পোপা তোৰ ওপৰত মই কিমান আশা কৰিছিলো তোক লৈ কিমান সপোন দেখিছিলো তোৰ কাৰণে মই কিমান কষ্ট কৰিছিলো যি বিচাৰিছ তাকে দিছিলো আৰু তই তই কিয় এনেকুৱা কৰিলি আমাৰ লগত ওলাই যা তই এখন ঘৰৰ পৰা ওলাই যা তই এখন ঘৰত আৰু থাকিব নোৱাৰ তই মোৰ লৰা নহয় আজিৰ পৰা তোক মই তেজপুত্ৰ কৰিলো ওলাই যা এখন ঘৰৰ পৰা তই ড্ৰাগছ খাবলৈ ললি মদ খাবলৈ ললি মই সপোনতো ভবা নাছিলো তই যে এনেকুৱা হবি বাইৰক নপঢ়াই তোক পঢ়ালো এই অসুখীয়া গাই গাড়ী চলাই চলাই গাড়ী চলাই চলাই তহঁতক খুৱাইছো বোৱাইছো তোক যি লাগে তাকে আনি দিছো হ বাইৰৰ লগত ইমান খৰচ কৰিয়ে নাপালো তোৰ লগত যিমানখিনি খৰচ কৰিছোঁ বুজি নাপালি মোৰ মৰমৰ মূল্য তই দিব নেজানিলি ঘৰৰ পৰা আজিৰ পৰা মৰি গলি মোৰ কোনো সন্তান নাই মোৰ ছোৱালীজনী বাদে মোৰ আৰু কোনো সন্তান নাই তই মোৰ ল'ৰা নহয় ওলাই যা এখন ঘৰৰ পৰা ভালে ভালে ওলাই যা দেউতা দেউতা নহয় মাজনী তই মনে মনে থাক তই একো নাজান ই কি কাম কৰে তই একো নাজান মই আজি যেনেকুৱা পৰিস্থিতিত দেখিছো মই মাত দিবলৈ লাজ পালো মনে মনে মই গুচি আহিলো সি এনেকুৱা হৈ গল তই আৰু একো নকবি তই মোক ইমানকে বুজালি কিন্তু মই বুজি নাপালো তাইক ইমান মৰম কৰিলো সি মৰমৰ মূল্য দিব নাজানিলে সি ওলাই যাওক এখন ঘৰৰ পৰা সি আৰু এখন ঘৰত থাকিব নোৱাৰে মাজনী সি এখন ঘৰত থাকিব নোৱাৰে কি চাই আছ ওলাই নাযাও কিয় কবলৈ নিশিকিলি হা ভুল ঘৰৰ পৰা মই কোনো কথাই নুশুনো ওলাই যা ভালে ভালে গতিয়াই উলিয়াব লাগিব তোক দেউতা মোক ক্ষমা কৰি দেউতা মোক ক্ষমা কৰি দে ক্ষমা কৰাৰ প্ৰশ্নই নুঠে বুজিছ ওলাই যা ওলাই যা তই এইখন ঘৰৰ পৰা তই যে ডক্টৰ ইঞ্জিনিয়াৰ হৈ আমাক চাবি মোক খোৱাবি সেইটো মই আশাও নকৰোঁ আৰু আজিৰ পৰা ওলাই যাহ নালাগে তোৰ নিচিনা ল'ৰা মোক নালাগে ওলাই যাহ তই যিমান ভুল ভুল কৰিছিলি তথাপিও মই সকলো ভুলবোৰ মাফ কৰি দিছিলোঁ কিন্তু এইটো ভুল মই মাফ কৰিব নোৱাৰোঁ তই ওলাই যাহ তই মোক যিমানখিনি মিছা মাতিলি গোটেই জীৱনটো মিছাই মাতি থাকিলি তই তই আৰু আগলৈ কি হ'বি সেইটো মই গম পাই গৈছোঁ তই ওলাই যা এখন ঘৰৰ পৰা ওলাই যাহ হেল্ল' ৰাজা হেল্ল' শুনিছনে ৰাজা হেল্ল' তই শুনিছনে নাই অঁ ক শুনি আছোঁ ক কি হ'ল ৰাজা ৰক্তিমলৈ ফোন কৰিছিলোঁ কাটি দিলে আৰু ফোনে ৰিচিভ নকৰা হ'লহি তই শুনচোন মোৰ বহুত ডাঙৰ প্ৰব্লেম হৈছে দেউতাই আমাৰ কথা সকলোবোৰ গম পালে মই এইবোৰ যে ড্ৰাগছ খাওঁ কিবা কৰোঁ চব কথাই গম পালে দেউতাই মোক ঘৰৰ পৰা উলিয়াই দিলে জাননে এতিয়া মই গোটেই দিনটো কাম বিচাৰি ঘূৰি ফুৰিছোঁ ক'তো কাম এটাও পোৱা নাই মই ক'ত থাকিমেই কো ঠিক নাই মোক দুদিনমানৰ কাৰণে তহঁতৰ ঘৰত ৰখাচোন ৰখাচোন প্লিজ মোক দুদিনমানৰ কাৰণে ৰখা কাম বিচাৰি পালে মই গুচি আহিম মোক ৰখাচোন দুদিনমানৰ কাৰণে কাম এটা বিচাৰিলোঁ শুনচোন ৰাজা শুনিছনে মাত দে নাই নাই মই নোৱাৰো দেই মোক এইবোৰৰ মাজত নুসুমাবি আৰু মোলৈ ফোন কৰি নাথাকিবি এইবোৰ ক্ষেত্ৰত যি কৰ কৰি থাক মোক নকবি এইবিলাক কথা মই তোক কানি ঘৰত ৰখাব নোৱাৰোঁ নহয় মোক মাহঁতে থ'ব কলিজা ৰাজা শুনচোন বুজিবলৈ চেষ্টা কৰ মোক এদিন এটা দিন ৰাখ এ কামৰ দি নাথাকিবি দেই মোক ফোন ৰাখ হেলো ৰাজা নাকাটিবিচোন হেল্ল' হেল্ল' মই ইয়াক কি ভুল কৰি পেলালো মই বহুত ডাঙৰ ভুল কৰিলোঁ বা আৰু দেউতাৰ কথা নুশুনি এতিয়া ইহঁতেচোন কোনেও মোক সহায় নকৰে বহুত ডাঙৰ ভুল কৰি পেলালোঁ মই নিজৰ জীৱনটো নিজেই ধ্বংস কৰিলোঁ মই দেউতাহঁতক বহুত কষ্ট দিলোঁ মই এতিয়া ক'ত যাম দেউতাই মোক ঘৰৰ পৰা উলিয়াই দিলে দেউতাই মোক লৈ কিমান সপোন দেখিছিলে আৰু মই কি কাম কৰিলোঁ এইবোৰ সিহঁতৰ কথাত পৰি মই বহুত বেয়া হৈ গ'লোঁ মই এতিয়া ক'ত যাম কাম এটাও বিচাৰি নাপাওঁ কি ভুল কৰিলোঁ মই এয়া